তো বর্তমান মই আছো গুৱাহাটী সিক্স মাইলত। ইয়াত এখন ধুনীয়া রেস্টুরেন্ট আছে, নামটো হৈছে হোৱাইট গাৰ্ড, য'ত ধুনীয়া আপোনালোকে অসমীয়া থলুৱা খাদ্য খাব পাৰিব। এইফালে আছে মাছৰ জোল দেখিছেনে, এইফালে আছে গাহৰি মাংস লাই শাক, এইফালে আছে হাঁহৰ মাংস কোমোৰা, ৱাও, এইফালে আছে থালিখন ধুনীয়াকৈ পায়স আছে, দাইল, এইফালে শাক পাচলি পিটিকা আছে, তাৰপিছত আৰু এইফালে আছে ছাগলী মাংস, দেখিছেনে কিমান ধুনীয়াকৈ সজাই দিছে। একদম কলপাতত দিয়া থলুৱা অসমীয়া খাদ্য আপোনালোকে যদি খাব বিচাৰিছে গুৱাহাটী সিক্স মাইলৰ আশে পাশে, তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব পাৰিব। চানকি আপোনালোকৰ নতুন এভিলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে, আপোনালোকৰ যি খবৰ আছে সেয়া কমেণ্টত জনাওঁ বুলি আশা কৰিলোঁ। বৰ্তমান মই গুৱাহাটী সিক্স মাইলৰ ওচৰত আছোঁহি। ইয়াতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট আছে যোনখন হাঁহৰ মাংস, পাৰ মাংস, গাহৰি মাংস এইবিলাকৰ কাৰণে বহুত বেছি ফেমাছ হয়। মানে অসমীয়া যোনবিলাক লোকেল খাদ্য আছে এইবিলাকৰ কাৰণে এই ৰেষ্টুৰেণ্টখন বহুত বেছি ফেমাছ হয়। মই আজিলৈকে গুৱাহাটী সিক্স মাইলৰ ওচৰত ভিডিঅ' বনোৱা নাই, আপোনালোকে যিহেতু মোক বহুতে কমেণ্ট কৰিছিলে যে গুৱাহাটী সিক্স মাইলৰ ওচৰত যদি ভাল ৰেষ্টুৰেণ্ট বা হোটেল আছে তেতিয়াহ'লে তুমি ভিডিঅ' বনাবাগৈ বুলি। ছ' সেইকাৰণে বৰ্তমান মই গুৱাহাটী সিক্স মাইলৰ ওচৰত আছোঁ আৰু ইয়াতে এখন ভাল ৰেষ্টুৰেণ্টত আহিছোঁ। যিহেতু মই কৈছোঁ যে এই ৰেষ্টুৰেণ্টখন থলুৱা খাদ্যৰ বাবে বহুত বেছি ফেমাছ হয়। আপোনালোকে যদি গুৱাহাটী সিক্স মাইল ফালে আহিছে, যদি আপোনালোকে অসমীয়া থলুৱা খাদ্য খাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব পাৰিব। আৰু মোৰ লগত এইফালে এজন ফ্ৰেণ্ড আহিছে নীলভ। ত' আজি এটা ধুনীয়া থলুৱা খাদ্যৰ ভিডিঅ' হ'ব, আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাব বুলি। তো বলক আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। তো ৰেষ্টুৰেণ্টখন হৈছে, এইখন নামটো হৈছে হোৱাইট গাৰ্ড, যোনটো ইয়াৰ লোকেশ্যন আছে গুগল মেপৰ সেইটো মই ডেছক্ৰিপশ্যন দি দিম বাৰু, তাৰ পৰা আপোনালোকে চাব পাৰিব। তো ৰেষ্টুৰেণ্টখন এইখন আছে ছেকেণ্ড ফ্ল'ৰত আছে, এইটো যোনটো বিল্ডিং আছে এই বিল্ডিংটো আপোনালোকে ছেকেণ্ড ফ্ল'ৰত পাই যাব। এইফালে চিৰি আছে, এইফালে এনেকৈ উঠি যাব পাৰি, দেখিছেনে এইফালে উঠি যাব পাৰিব। আৰু ওচৰতে ইয়াতে আপোনালোকে পাৰ্কিঙো আছে, পাৰ্কিঙো পাই যাব। আৰু এইফালে আছে যোনটো ছিক্স মাইলৰ ফ্লাইঅভাৰ, এইটো হৈছে ছিক্স মাইলৰ ফ্লাইঅভাৰটো হয়। আৰু ওচৰতে আপোনালোকে শিৱ মন্দিৰ দেখিব, এই শিৱ মন্দিৰৰ ওচৰতে হয়, এয়া হৈছে শিৱ মন্দিৰ। আৰু এইটো হৈছে গুৱাহাটী ছিক্স মাইলৰ ফ্লাইঅভাৰ, এইটো আপোনালোকে গুৱাহাটী টাউনৰ ফালে যোনটো সোমাই যোৱা ছাইড আছে ছাইডটো ফালে হয়, এইটো গুৱাহাটী টাউনৰ ফালে সোমাই যোৱা ছাইডটো হয়, দেখিছেনে এইটো ফ্লাইঅভাৰটো। আৰু এইফালে আহি পেলাই আপোনালোকে দেখিব এইটো বিল্ডিংটো, হোৱাইট গাৰ্ড বুলি ডাঙৰকৈ লিখা আছে এইখন, দেখিছেনে। আপোনালোকৰ যোনটো গুগল মেপৰ লিংক আছে সেইটো মই ডেছক্ৰিপশ্যন দি দিম। তো বলক এতিয়া আমি ৰেষ্টুৰেণ্টখনৰ ভিতৰত যাওঁ, আৰু ভিতৰত যাবলৈ এইফালে এনেকৈ চিৰি উঠি যাব লাগে। তো ফাইনেলি মই ভিডিঅ'ত আহি পেলাই বহিলোহি। আৰু এওঁলোকৰ ৰেষ্টুৰেণ্টখন যোনটো লিফ্ট আছে, লিফ্টটো মানে বনাই আছে, মই ভিডিঅ' পাব্লিছ কৰালে হয়তো লিফ্টটো মানে ঠিক হৈ যাবগৈ, আপোনালোকে এতিয়া লিফ্টটো আহিব পাৰিব। এতিয়া আমি চিৰি দি আহিবলৈ আছে। বাৰু যি কি নহওক, ৰেষ্টুৰেণ্টখনৰ যোনটো এম্বিয়েঞ্চ আছে এম্বিয়েঞ্চটো মানে টপ কোৱালিটি হয়, বহুত ধুনীয়া হয়, বহুত ধুনীয়া এটা পৰিৱেশ হয়, বহুত ধুনীয়াকৈ সজাইছে আৰু লাইটিংটো বেছিকৈ ভাল লাগিছে। ইয়াৰ উপৰি এওঁলোকৰ যোনটো ভিউ আছে, ভিউটো মানে আল্টিমেট হয়, মই মানে দেখাই আছোঁ। এইফালে চাওক, দেখিছেনে আমি ধুনীয়াকৈ এইফালে বহি আছোঁ, এই লগৰজন আছে, এইটো হৈছে এম্বিয়েঞ্চ, ইমান ধুনীয়াকৈ সজাইছে ভিতৰটো, আপোনালোকক চিনিপতি এটা চোৱা দেখাম বাৰু। কিন্তু আমি ধুনীয়াকৈ গ্লাছৰ হয় আৰু এইফালে ধুনীয়াকৈ ফ্লাইঅভাৰত গাড়ী গৈ থকা আপোনালোকে ভিউ চাই চাই খোৱাটো মানে এনজয় কৰিব পাৰিব, সেইকাৰণে ধুনীয়া এটা ভিউ হয়, মানে এটা ধুনীয়া ভিউ চোৱা হ'ব আৰু লগতে ধুনীয়া খাদ্যও খোৱা হ'ব। এতিয়া তেওঁলোকৰ যোনখন মেনু আছে মেনুখন দেখাই দিওঁ আহক। তো এইখন হৈছে তেওঁলোকৰ মেনুখন, নামটো যিহেতু কৈছোঁ যে হোৱাইট গাৰ্ড বুলি আছে, এইটো হৈছে তেওঁলোকৰ ৰেষ্টুৰেণ্টখনৰ নামটো হোৱাইট গাৰ্ড বুলি চাইছে। আৰু হোৱাইট গাৰ্ড মানে কিবা আপোনালোকে মোক কমেণ্ট কৰিব। তো এইখন আছে এনেকুৱা মেনুখন, ভেজ থালি হৈছে 150, পৰ্ক থালি হৈছে 250, আপোনালোকে মানে কম্বটো পাই যাব থালিবিলাক, চিকেন থালি হৈছে 240, মাটন থালি হৈছে 340, দেখিছেনে ডাৰ্ক থালি হৈছে 350, এইবিলাক মানে কম্বো থালি হয়, আপোনালোকে মাংস সৈতে আইটেমবিলাক পাই যাব। তো এইফালে আছে আপোনালোকে মেইন কোৰ্চবিলাক যে এক্সট্ৰাকৈ ল'ম বুলি আছে এইবিলাক লগ পাৰিব, ইয়াৰ আছে এইখিনি মেইন কোৰ্চখিনি, তাৰপিছত এইখিনি হৈছে মাছৰ আইটেমখিনি, আৰু এইখিনি হৈছে চাউলৰ মানে ভাতৰ আইটেমখিনি, আৰু এইখিনি হৈছে ব্ৰেডৰ, তাৰপিছত এইটো পনীৰৰ হয়, মটৰ পনীৰ আছে, পনীৰ ফ্ৰেডৰ, তাৰপিছত ষ্টাৰ্টাৰ এইবিলাক পাই যাব আপোনালোকে, ইয়াত আছেনে। আৰু যোনটো কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰটো এইটো হয়, আপোনালোকে ইয়াত ফোন কৰি কিবা যদি বুক চুক কৰিব লগা আছে কৰিব পাৰিব, ছিক্স মাইল আছে এইটো, এয়া এইখানে এখন গাহৰি মাংস এইবিলাক আইটেম আছে, বহুতখিনি আপোনালোকে আইটেম পাই যাব। ইয়াৰ পাৰ মাংস মই যিহেতু কৈছিলোঁ পাই পেলাই যে পাৰ মাংস আপোনালোকে পাই যাব, আৰু ফিচ ফ্ৰাই আছে এইবিলাক পাই যাব, ফ্ৰাইড ৰাইচো আছে, তাৰপিছত এইবিলাক নুডলছবিলাক আছে, আৰু এয়া এইফালে নাই। তো এইখন আছে মেনুখন চিম্পল হয়। তো আমি ইয়াতে যোনবিলাক ইয়াত পপুলাৰ আইটেম আছে সেইবিলাক খাম বুলি আহিছোঁ, কি ল'ম আপোনালোকক দেখাম বাৰু। প্ৰথমতে এটা চিনেমেটিক ভিডিঅ' এটা দেখাই দিওঁ আৰু লগতে তাৰপিছত আপোনাক মালিকৰ লগত কথা পতাই দিম, আৰু লগতে তেওঁলোকৰ যোনটো প্ৰিপেৰেশ্যন আছে প্ৰিপেৰেশ্যন দেখামগৈ। ৰেষ্টুৰেণ্টখন এম্বিয়েঞ্চটো যথেষ্ট ভাল হয়, বহুত ধুনীয়াকৈ সজাই ৰাখিছে, আৰু ভিউটো যথেষ্ট ভাল হয়, আপোনালোকে খোৱাটো ভালকৈ কৰিব পাৰিব আৰু ভিউটো ধুনীয়া আছে। এতিয়া ৰেষ্টুৰেণ্টৰ অ'নাৰ আছে, তেওঁলোকক চিনাক্ত কৰি দিওঁ আহক।
মটন তো স্পেশাল হয় ইয়ার মটন মটন পিজন পাৰো পোৱা যায় থালি হে আমাৰ থলুৱা খাদ্য খিনি ধৰা আৰু দাদাৰো আমাৰ ঘৰ ফালে হয় ফালে শিবসাগৰতে ঘৰ নাজিৰাত ঘৰ আৰু শিবসাগৰ মানুহৰটো খোৱাৰ প্ৰতিটো বহুত চখ আছে লোকেল যোনবিলাক হাঁহৰ মাংস আছে গাহৰি মাংস ৰাখিছে নাপায় ৰাখিছোঁ স্পেচিয়েল আছে এইটো পৰ্ক হয় হয় তো এখন আপুনি আৰম্ভ কৰিছে মই কৰিছোঁ হয় ৰেচপন্সটো কেনেকুৱা পাইছে ৰেচপন্স ঠিকে আছে নতুন হিচাপে ঠিকে আছে হয় পাইছোঁ আৰু আপোনালোকৰ দেখিছোঁ যে বহুত ধুনীয়াকৈ সজাই আছে আপোনালোকে কিন্তু আছে ভাল লাগিছে আপোনালোকে অনলাইন চাৰ্ভিছ কিবা ব্যৱস্থা অনলাইন চুইগিত আছে এতিয়া চুইগিত লাইভ আছে হয় হোৱাইট কাৰ্ড বুলি চাৰ্চ কৰিলে চুইগিত পাই যাব অনলি চুইগিত আছে জমেটোত আহি আছে কেইদিনমানত এতিয়া চুইগিত আছে গোটেই অল অভাৰ গুৱাহাটী ডেলিভাৰী অল অভাৰ গুৱাহাটী মানে উইদিন 5 কিলোমিটাৰ ৰেডিয়াছ 5 কিলোমিটাৰ লোকেশ্যনটো 6 মাইল ব্ৰিজৰ ছাইডতে নিয়াৰ জিএনআৰচি জিএনআৰচি ওচৰতে পাব আপুনি অপজিট নয়নৰা ছুপাৰ মাৰ্কেট ৰাহুল কমপ্লেক্স বুলি ছেকেণ্ড ফ্ল'ৰ তাতে আহিলে হয় আৰু সময়টো আপোনালোকে ক'বচোন সময়টো ৰাতিপুৱা 10টা বজাৰ পৰা ৰাতি 11টা বাৰ্থডে পাৰ্টি হওক বা কিবা যদি মেৰেজ পাৰ্টি হওক যদি কৰিব বিচাৰিছে দাদা কণ্টেক্ট কৰিব পাৰিব আৰু এতিয়া আমি যোনখিনি বস্তু অৰ্ডাৰ দিছোঁ অৰ্ডাৰ কি কি দিছোঁ এতিয়া কিন্তু সেইখিনি ছাৰপ্ৰাইজ হিচাপে আপোনালোকে ৰাখিছোঁ চ' যোনখিনি বস্তু অৰ্ডাৰ দিছে সেইখিনি কেনেকৈ প্ৰিপেৰেশ্যন কৰে সেয়া দেখা হওক পাকঘৰ আছে পাকঘৰ আছে মানে কিচেনত আহিছোঁ এইফালে যোনটো আমাৰ যোনখন থালি আছে থালিখন ৰেডি হৈ আছে বা আপোনাৰ থালিখন কি কাৰণে ৰাখিছোঁ কোৱা নাই মানে কাৰণ যিটো এইটো আপোনাৰ স্পেচিয়েল মানে ছাৰপ্ৰাইজ হিচাপে ৰাখিছোঁ সদায় যিহেতু কৈয়ে দিওঁ আজি কিন্তু নোপোৱাকৈ আহিছোঁ তো এইফালে দাদা মানে আপোনাৰ নামটো জানিব পাৰিম কৃষ্ণগুণিত আপুনি বনাই নেকি দাদা এইফালে কি বনাইছে এতিয়া গাহৰি গাহৰি মাংস বনাইছে ন কি হলত বনাইছে এইটো আপোনাৰ কোমোৰা লাই আলু এনেকুৱাকৈ এইটো মানে সুইট ডিশ আপোনালোকে দিম ওকে তো এটা আমার থালিখন হয়ে যাব এটা দালি পিটিকা আছে এতিয়া এইটো পিটিকাটো খাই যাওঁ আলু পিটিকা খাদ্য ঠিক আছে ইয়াতে ধনিয়া পিঁয়াজ মিঠা দি পেলাই বনাইছে আৰু এটা শাকৰ ভাজি দিছে এতিয়া যিটো শাকৰ ছিজন হয় ধুনীয়া এটা শাকৰ ভাজি শাকৰ ভাজিটো খাই চাওঁ এইটো খুতৰা মৰিচা এনেকুৱা চাগে মিক্স কৰি পেলাই বনাইছে মই বেঙেনা খোৱা নাই নহ'লে বেঙেনা বাৰীটো খালোহেঁতেন পিঁয়াজ মই চালাডত হয় এইটো মই এইকেইটা বস্তু লগালোঁ এইকেইটা বস্তু মানে পুৰা স্পীডত ফিনিছ কৰিছোঁ শাক পাচলি এইকেইটা লগালোঁ মাংসকেইটা খাব লাগে এতিয়া ভেজ থালিখন ধুনীয়া হয় তাৰপৰি ভেজ থালিখন আপোনালোকে আৰু কেইটামান আইটেম পাব চিন্তা কৰিব নালাগে আৰু কমচে কম চাৰিটামান আইটেম আছে দেৰি নকৰি পেলাই মাংসকেইটা খাব লাগিব তো প্ৰথমতে কোনটো লওঁ প্ৰথমতে প্ৰথমতে যোনটো ছাগলী মাংস আছে ছাগলী মাংসটোকে লওঁ আৰু ইয়াত ধুনীয়া এটা নলী পিচ লৈ লৈছোঁ এয়া হৈছে ছাগলী মাংস আৰু ইয়াত প্ৰত্যেকটো বস্তু কলপাতত সজাই দিয়ে ধুনীয়াকৈ একদম থলুৱা পদ্ধতিত দিবলৈ চেষ্টা কৰিছে আৰু অকণমান জোল লৈ লওঁ অকণমান জোল লৈ লৈছোঁ মই ধুনীয়াকৈ সানি ল'ম এতিয়া আৰু এটা
নলি পিস্তা লৈছোঁতো মই নলি পিস্তা খাই বহুত বেছি ভাল পাওঁ নলি পিস্তা এইটো চাইড কৰি লওঁ আনি খাব ইয়াত আৰু মাংস যথেষ্ট চব চুই দিছোঁ ভিতৰৰ পৰা মাল ওলাই আহিছে আৰু ছাগলী মাংস তেল আহিছে চাগে তেলটো খাই ভাল লাগে আৰু ছাগলী মাংসটো সঁচাকৈ বহুত ধুনীয়া হৈছে খায় মানে এটা ইউনিক এটা সোৱাদ একদম চিম্পুলকৈ বনাইছে কোনো মচলা একেবাৰে মুখত ধৰা তেনেকুৱা সোৱাদ নহয় একদম চিম্পুলকৈ বনাইছে মাংসৰ যোনটো সোৱাদ আছে ছাগলী খাইছে যে সেইটো মানে ধুনীয়াকৈ গম পায় এপিচ তেলো লৈছোঁ আৰু এফালে মই এই ভাতটো আজি প্ৰথমবাৰ পাইছোঁ মানে মাংসটো বেলেগ এটা ফ্লেভাৰ আছে খাই দিওঁ খাই দিব লাগিছে যোনটো ছাগলী মাংসৰ ৰেচিপি আছে সেইটো মই শিকি যাব লাগিব চিৰিয়াছলি বহুত ধুনীয়া বনাইছে এতিয়া খাম হাঁহৰ মাংস এইফালে আছে হাঁহৰ মাংস কোমোৰাৰ লগত হ'বলা কাৰণ কোমোৰাৰ লগতে হয় নামটো যিহেতু হোৱাইট গাৰ্ড দিয়া আছে এয়া মই সঁচাকৈ কৈছোঁ আপোনালোকে যদি ইয়াত আহে নহয় এই যোনটো ছাগলী মাংসটো এবাৰ খাই চাব মানে ইমান ধুনীয়া বনাইছে নহয় ছাগলী মাংসটো বহুত ধুনীয়া বনাইছে সঁচাকৈ ধুনীয়াকৈ ভাঙি ল'ব লাগিব এতিয়া আৰু এইফালে হাঁহ মাংস কোমোৰা ভাল পিছটা লৈছোঁ এই মাংস পিছটো ধুনীয়া চাল তাল লাগি আছে স্পেচিয়েলি যোনটো ছাগলী মাংস আছে মানে সেইটো আল্টিমেট বনাইছে কেইটামান ভাত লৈ ন গাহৰিটো খাব লাগিব ন এতিয়া আৰু আমি গাহৰি খাই ভাল পাওঁ আজি গোটেইকেইটা বস্তু মোৰ ফেভাৰেট বস্তু আছে ছাগলী আছে গাহৰি মাংস আছে হাঁহৰ মাংস আছে মানে খোৱাহে খোৱা আৰু নিলওক ইফালে গাহৰি মই গাহৰি পিচ লৈ লওঁ এয়া লাই শাক গাহৰি মাংস অলপ গ্ৰেভি লৈ লওঁ এয়া লাই শাক দিছেনে লাই শাকৰ দি ধুনীয়াকৈ সানি লওঁ আৰু ডাঙৰ কেক কৰা লৈ লওঁ এতিয়া লোকেল গাহৰি হয় মুখত দিয়ে মানে গম পায় গাহৰি মাংসটো লোকেল যে সঁচাই কৈছোঁ গাহৰি মাংসটো বহুত ধুনীয়া বনাইছে আমি চবি চবি চাওঁ আল্টিমেট বনাইছে গোটেইকেইটা বস্তু আল্টিমেট লাগিছে মই মাছটো নহয় মাছ সৈতে খাব তো এতিয়া কেমেৰাত লগাই লওঁ সিও খাব লাগে মানে ঠাণ্ডা হৈ যাব আপোনালোকে যদি ছিক্স মাইলৰ ওচৰত যদি অসমীয়া থলুৱা খাদ্য খাব বিচাৰিছে এটা আহিব পাৰে মানে মইতো মাছটো খোৱা নাই মাছটো সেইটো খাই পেলাই ৰিভিউ দিব কিন্তু ছাগলী মাংসটো মানে কি ক'ম আৰু বেলেগ এটা ফ্লেভাৰ আছে আৰু যোন গাহৰি মাংস আছে গাহৰি মাংসটো ধুনীয়া একদম লোকেল যোনটো গাহৰি আছে বহুত দিনৰ মত গুৱাহাটীত লোকেল গাহৰি খাইছোঁ ভাল লাগি গ'ল মনটো চাগে অলপ ভাত কেইটা লৈ লওঁ এই হাঁহৰটা এপিচ বনাই থ'ব লাগিছিলে হাঁহৰটা এপিচ বনাই থ'ব লাগিছিলে গুৱাহাটীত বহুত দিনৰ মই লোকেল গাহৰি খাইছোঁ মানে মনটো চাগে ভাল লাগি গ'ল ইমান ধুনীয়া মানে বনাইছে নহয় গাহৰি মাংস মই আৰু আৰু যোনটো ছাগলী মাংসৰ ৰেচিপি আছে সেইটো মই আজি শিকি যাম সেইটো মই আপোনালোকক দিমগৈ ৰেচিপিটো আপোনালোকে যদি গুৱাহাটীৰ
ছিক্স মাইলৰ আশে পাশে বা গুৱাহাটী আহিছে যদি ভাল ছাগল মাংস গাহৰি মাংস খাম বুলি আছে ইয়াতে আহি পেলাই বা খাইছোহি তো লাষ্ট দুপিচ আছেগৈ যি দুপিচ মই ল'ম সিহঁতক নিদিওঁ আৰু সেয়া ধুনীয়া ধুনীয়া দুপিচ আছেগৈ ধুনীয়াকৈ সানি লৈছোঁ যিকোনো এটা বস্তু স্কিন লাগে ধুনীয়াকৈ চৰ্বি পিচটা লৈছোঁ এইফালে এই পিচো চব মই দেখা দিম আপোনাৰ এবাৰ হিচাপতে কিমান পাৰফেক্টলি মানে এছ কিমান পাৰফেক্টলি কুক হৈছে আৰু মাংসটো ধুনীয়া হয় মানে মাংসৰ যোনটো কোৱালিটিটো আছে খালে গম পায় মানে কোৱালিটিটো ভাল বুলি মই এনেই ইমান তাৰিফ নকৰোঁ কিন্তু মানে খাই ইমান এটা ধুনীয়া সোৱাদ এটা আহিছে নহয় মই ভাগৰি গৈছোঁ মানে তাৰিফ কৰি গৈ আল্টিমেট আছে আল্টিমেট বনাইছে তো এইখিনি বস্তুটা যিমান পাৰো ফিনিছ কৰি লওঁ আৰু যোনটো ছাগলী মাংসৰ ৰেচিপি আছে সেইটো মই শিকি যাব লাগিব খানাটো সঁচাকৈ বহুত বেছি ধুনীয়া লাগিলে আপোনালোকে যদি গুৱাহাটী ছিক্স মাইলৰ আশে পাশে আহিছে নাইবা যদি গুৱাহাটী আহিছে যদি ধুনীয়া এসাঁজ অসমীয়া থলুৱা খাদ্য খাব বিচাৰিছে ধুনীয়া এটা সোৱাদ ল'ব বিচাৰিছে তেতিয়াহ'লে ইয়াতে আহিব পাৰিব একদম আপোনালোকৰ ৰেষ্টুৰেণ্ট খোৱাৰ নিচিনা ফিলটো নাহে একদম ধুনীয়াকৈ ঘৰত আপোনালোকে মাহঁতে আইতাহঁতে যাব নাই দিয়া ধুনীয়া এসাঁজ তেনেকুৱা এটা ফিল আহিব আপোনালোকে আহক আহি পেলাই টেষ্টটো লৈ যাওকহি আৰু আপোনালোকে কেনেকৈ আহি পেলাই আৰু আপোনালোকে যদি আহিছে মোক কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় ঘৰতে নিজৰ বিশ্বাস থাকিব ভগৱানলৈ কাম কৰি যাব এদিনে সকলো গৈ আৰু সদায় আহিবলৈ চেষ্টা কৰিব সামৰণি মাৰিম বুলি ভাবিছিলোঁ কিন্তু পায়কটো খাব চাগে মোৰ এতিয়া অলপ পৰিছে তো এইফালে এখন চামুচ লৈ লওঁ আৰু এইটো হৈছে পায়সটো এবাৰ মই কেমেৰা মোবাইলৰ কেমেৰাত দেখাইছোঁ তো এইফালে হৈছে পায়সটো পায়কটো দেখি ধুনীয়া লাগিছে তো এতিয়া পায়সটো টেষ্ট কৰিবলৈ মই পায়স খাই বহুত বেছি ভাল পাওঁ আৰু মই যোনে বনাই মানে তেওঁ সুধিলোঁ যে ছাগলী মাংসটো কেনেকৈ বনাইছে মানে ছাগলী মাংসটো একদম খুব কম মছলা দিছে আৰু মাংসটো কুকাৰত একদমেই দিয়া নাই একদম কেৰাহীত যোনটো তেল দি পেলাই যে ছাগলী মাংস যোনটো তেল থাকে যে সেইটো দি পেলাই একদম ভাজি একদম বনাইছে কি ক'ম ইমান ধুনীয়া এটা সোৱাদ লাগিলে ছাগলী মাংসটো খাই পেলাই মোৰ মানে আজি খুব প্ৰশংসা কৰি আছোঁ এতিয়া পায়কটো খাই চাওঁ পায়কটো ঠিক আছে তো এতিয়া ভিডিঅ'টো সামৰণি মাৰিছোঁ।